হেল্ল' এভৰিওৱান, নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম। আৰু আজি হৈছে কাতি বিহু, আপোনালোক সকলোকে কাতি বিহুৰ বহুতো শুভকামনা থাকিল। নাৰিদি, মা আজি ৰাতিপুৱাই গ'লগৈ, যিহেতুকে আমাৰ ঘৰত মানুহ লাগিছে, মাইকী মানুহ বুলিবলৈ নাই, সেইকাৰণে মা গ'লগৈ ৰাতিপুৱাই 5:00 বজাতে গ'ল। আৰু আমি খাই আছো এতিয়া ৰুটি আৰু ঘুগুনি, কাৰণ যিহেতুকে বিহু হয়, বিহুত আমি ভাত নাখাওঁ, সেইকাৰণে ৰুটি খাই আছো। আৰু ৱাহ, দেউতাকে ট্ৰাই কৰি আছে ৰিদ্ধিক ৰুটি খুৱাবলৈ। আৰু ৰিদ্ধি, অকণমান খাই দিয়া, ক'ত গ'লা? অ' খেলি আছে এইজনী। আৰু মা যোৱাৰ পিছত একদম খালী খালী লাগিছে, ইমান বেয়া লাগিছে থাকিবলৈ ন। আমি সন্ধিয়া চাকি জ্বলাম নহয় দেই, চাকি জ্বলোৱা দেখাব লাগিব ন। ঐ ভগৱানৰ দিয়াকণ খাই পেলাল যে, কি কৰিলা ভগৱানক দিয়াকণ খাই দিলা? হে ভগৱানৰ পাতত নাই চোৱাচোন জেলিবিখন। এজনী একদম পুৰা নাচনি আহিছে চাওঁ। মই ল'ম দিয়া, হে ৰিদ্ধি বাৰ লগত যোৱা আকৌ। আৰু এইটো এই দুটা ল'ৰা আজি প্ৰথম আহিছে আমাৰ ঘৰত ন, মৃগাংকৰ আৰু ই আজি ফাৰ্ষ্ট আহিছে। নাই অৰে দি, তোমাৰ ফোনত ড্ৰেছটো দেখাই দিয়া। সকলোলৈকে কাতি বিহুৰ বহুতো শুভকামনা থাকিল। আৰু সন্ধিয়াটো বিশেষকে আমাৰ ভাল লাগিলে, কিয় এই আমাৰ কেম্পাছৰে ল'ৰা ছোৱালী কেইটা আহিলে যে বিৰাট ভাল লাগিল। আৰু আমাৰ ৰীতিও আজি, আমাৰ ৰীতিয়ে কি কৰিছে, ভগৱানক দিয়া প্ৰথমে প্ৰসাদ তাই খাইছে, তাৰপিছত সেয়া
ৰিদ্ধিৰ এইবাৰ হৈছে ছেকেণ্ড টাইম হয়, তাই যোৱাবাৰ পাইছে। গতিকে এনেদৰে কাতি বিহুটো আমি পালন কৰিলোঁ কোৱাটাৰত থাকি। ভাল লাগিলে আচলতে এনেকুৱা উৎসৱ মুহূৰ্তবোৰত ঘৰলৈ খুব মনত পৰে, কিন্তু উপায়তো নাই। আৰু বিহু বুলি কি হ'ল, এবাৰ পিঠা পনা একোৱে খাবলৈ নাপালোঁ, সেইটো কাৰণে বহুত বেয়াও লাগিছে, কিন্তু উপায় নাই, ঘৰত গ'লে খামগৈ আৰু। আমাৰ বজাৰ আৰম্ভ হোৱাই নাই, আগতে পেট পূজা কৰি পাইছোঁ, দহি কচৰি খাব মন গ'ল, সেইকাৰণে গোটেইকেইটাই এটা এটা খাই লওঁ। তাৰপিছত এয়া আমাৰ বজাৰ খাই এইখন হেৰি, এইটো কি কি হোটেল আছে, এখন কি বুলি কম এতিয়া, দহি কচৰি খেলা, দহি কচৰি খেলা বহুত টেষ্টি, বহুত টেষ্টি। নামটো কি নাজানো, এই মন্দিৰটো কি আছিলে দাদা, ৰাম মন্দিৰ, ৰাম মন্দিৰৰ ফ্ৰণ্টত আছে, ৰাম মন্দিৰৰ ফ্ৰণ্টত আছে ন, কোনোবা অহা নাই যদি আহিব। তোমালে হব ভণ্টি, চাইজ এটা নচাবা, চাইজ সৰু সব একে চাইজ আছে, একে চাইজ আছে। অ ৰিধি আহা মোৰ ওচৰত আহা, আহা গুচি আহা, হেল্ল' বাই বাই।